লঙ্কা কাট। লটারী খেলক কেন্দ্র করে নিশা তীব্র উত্তেজনা, রাইজে ভাঙিলে শোরুমের উলিয়ায় আনা নতুন বাইক। কথমপি প্রাণ লৈ পলাল লটারী খেলর আয়োজক। গোয়ালপাড়া চহৰৰ সমীপবর্তী আজাদ নগৰৰ বন বিভাগৰ ভূমিত 18 ডিসেম্বৰৰ পৰা অনুষ্ঠিত হৈছিল গোয়ালপাড়া মহোৎসৱ। তার সৈতে সংগতি রাখি সাউথ ব্রহ্মপুত্র NGO নামৰ এটা অনুষ্ঠানে অনুষ্ঠিত কৰিছিল লটারী খেল। এই লটারী খেলৰ 100 টকীয়া টিকটৰ পুরস্কার হিসাবে আছিল কেইবাখনো বাইক। আর যোৱা নিশা মহোৎসৱৰ সামৰণি খেল অনুষ্ঠিত কৰাৰ কথা আছিল যদিও খেল অনুষ্ঠিত নকৰি আয়োজকে বাইক কেইখন লৈ পলায়ন কৰাত সৃষ্টি হয় উত্তেজনাময় পৰিস্থিতি। পলায়নৰ সময়তে আয়োজক সমিতিৰ দলটোক আবদ্ধ কৰি ৰাইজে ভাঙি দিয়ে কেইবাখনো বাইক আৰু লগতে জ্বলাই দিয়ে এখন বাইক। তাতে ক্ষান্ত নাথাকি উত্তেজিত ৰাইজে পেণ্ডেল, তাত থকা আচবাব পত্ৰ ভাঙি লণ্ডভণ্ড কৰে। অবশ্যে সেই সময়ত আৰক্ষী আৰু CRPF বাহিনী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। ঘটনাটোক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সৰ্বত্ৰতে, লগতে ৰাইজৰ দাবী এই লটাৰী খেল আয়োজন কৰা সাউথ ব্ৰহ্মপুত্ৰ NGOৰ আয়োজক সমিতিক অতি সোনকালে আৰক্ষীয়ে কৰায়ত্ত কৰিব লাগে। গোৱালপাৰাৰ পৰা ৰিংকু দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। গোৱালপাৰা মহোৎসৱত লংকা কাট, লটাৰী খেলক কেন্দ্ৰ কৰি নিশা তীব্র উত্তেজনা, রাইজে ভাঙিলে শোরুমের পর উলিয়ায় আনা নতুন বাইক। কথমপি প্রাণ লৈ পলাল লটারী খেলর আয়োজক। গোয়ালপাড়া শহরের সমীপবর্তী আজাদ নগরের বন বিভাগের ভূমিত 18 ডিসেম্বৰৰ পৰা অনুষ্ঠিত হয়েছিল গোয়ালপাড়া মহোৎসব। তার সৈতে সংগতি রাখি সাউথ ব্রহ্মপুত্র NGO নামৰ এটা অনুষ্ঠানে অনুষ্ঠিত কৰিছিল লটারী খেল। এই লটারী খেলর 100 টকীয়া টিকটৰ পুরস্কার হিসাবে আছিল কেইবাখনো বাইক। যোৱা নিশা মহোৎসৱৰ সামৰণি খেল অনুষ্ঠিত কৰাৰ কথা আছিল যদিও খেল অনুষ্ঠিত নকৰি আয়োজকে বাইক কেইখন লৈ পলায়ন কৰাত সৃষ্টি হয় উত্তেজনাময় পৰিস্থিতি। পলায়নৰ সময়তে আয়োজক সমিতিৰ দলটোক আবদ্ধ কৰি ৰাইজে ভাঙি দিয়ে কেইবাখনো বাইক আৰু লগতে জ্বলাই দিয়ে এখন বাইক। তাতে ক্ষান্ত নাথাকি উত্তেজিত ৰাইজে পেণ্ডেল, তাত থকা আচবাব পত্ৰ ভাঙি লণ্ডভণ্ড কৰে। অবশ্যে সেই সময়ত আৰক্ষী আৰু CRPF বাহিনী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। ঘটনাটোক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সৰ্বত্ৰতে, লগতে ৰাইজৰ দাবী এই লটাৰী খেল আয়োজন কৰা সাউথ ব্ৰহ্মপুত্ৰ NGOৰ আয়োজক সমিতিক অতি সোনকালে আৰক্ষীয়ে কৰায়ত্ত কৰিব লাগে। গোৱালপাৰাৰ পৰা ৰিংকু দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।